নমস্কার বন্ধু বান্ধবী সকল, ডিজিটেল নগাঁও জুলিলে স্বাগতম জানাইছো। যদি মোৰ চেনেলত নতুন গেছে স্কেন দিয়া সাবস্ক্রাইব বটনটো ক্লিক কৰি দিব। তো মোৰ থাম্বনেইলটো আপোনালোকে গমে পাইছে কিহৰ কাৰণে ভিডিঅ'টো কৰিব ওলাইছো। বলক দেৰি নকৰাকে ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে সার্চ কৰিব মাই আধাৰ ডট ইউ আই ডি এ আই ডট গভ ডট ইন। আপোনালোকে সার্চ কৰিব, সার্চ কৰাৰ লগে লগে এই পেজটো ওপেন হৈ যাব। ইয়াৰ পৰা আপোনালোকে ডাউনলোডত ক্লিক কৰিব। মই ডাউনলোডত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আধাৰ নাম্বাৰটো দিব পাৰিব, এনৰোলমেণ্ট আইডিটো দিব পাৰিব, ভাৰ্চুৱেল আইডিটো দিব পাৰিব। তো মই এনৰোলমেণ্ট আইডিটো দিম। মই ইয়াত এনৰোলমেণ্ট আইডিটো দি আছোঁ, অলপ ৱেইট কৰিব। তো দিলোঁ। তাৰপিছত এই নাম্বাৰটো দিয়াৰ পিছত আপোনালোকৰ যিটো চন থাকিব, যিটো ধৰক ডেটটো থাকিব, যিটো হেৰি মাহটো থাকিব, এইটো কি কৰিব, আপোনালোকে চনটো আগত দিব। তাৰপিছত আপোনালোকৰ মাহটো পিছত দিব, তাৰপিছত ডেটটো দিব, তাৰপিছত যিটো সময় থাকিব এইটো চিধাকৈ দিব। মই ধৰক ইয়াত দি আছোঁ, চাওক 14 চাওক তেনেকৈ মই চিধাকৈ দিলোঁ। তাৰপিছত কেপচাৰটো দিব। দি পেলাই আকৌ কি কৰিব, আপোনালোকে চেণ্ড অ' টি পিত ক্লিক কৰিব। চেণ্ড অ' টি পিত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত যিটো ৰেজিষ্ট্ৰেশ্যন কৰা আছে এইটো নম্বৰত আপোনালোকৰ অ' টি পি এটা যাবগৈ। এইটো আপোনালোকে দি ডাউনলোড কৰি ল'ব। আৰু এই লগতে মই যিটো এনৰোলমেণ্ট আই ডি দিছোঁ এইটো হ'ল ৰিজেক্ট হৈছে, তো এইটো কাৰণে এইটো খোলা নাই, বুজি পালে। আৰু এটা কথা কি, তাৰপিছত ডাউনলোড কৰিব। যেতিয়া ডাউনলোড কৰাৰ পিছত ডাউনলোড কৰিব, আকৌ ডাউনলোড কৰাৰ পিছত আকৌ সেই ডাউনলোডটো আপোনালোকে কেনেকৈ খুলিব, তাত আপোনালোকৰ কি দিয়ে ক'ব, যে পাছৱৰ্ডটো দিয়ক। পাছৱৰ্ডটো কেনেকৈ বনাব, এই চাওক নামটো লিখি দিলোঁ পায়েল দাস বুলি। তো পায়েলৰ আপোনালোকে চাৰিটা চাৰিটা ৱৰ্ড আপোনালোকে লৈ ল'ব। মই পায়েলৰ চাৰিটা ৱৰ্ড লৈ ল'লোঁ। আৰু মই ডেট বাৰ্থ ডেট লিখিলোঁ, মাহটো লিখিলোঁ, আৰু চনটো, মই চনটো লৈ ল'ম। আপোনালোকে এনেকৈ চনটো লৈ ল'ব। তো আপোনালোকে বুজি পালে নামৰ চাৰিটা ৱৰ্ড আৰু চনটো ল'ব, আৰু একো নাই। আশা কৰোঁ মোৰ ভিডিঅ'ৰ গোটেইখিনি কথা আপোনালোকে বুজি পাইছে। যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো প্লিজ প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰিব। আপোনালোকৰ এটা ছাবস্ক্ৰাইবত মই বহুত অনুপ্ৰেৰণা পাম। ধন্যবাদ।